হাতত বাইনকুলাৰ লৈ কেইগৰাকীমান মহিলা। বাইনকুলাৰটোৱে মহিলা কেইগৰাকীৰ জীৱিকা। আমি বৰ্তমান আছো তিনি চাৰিগৰাকীমান আছো মহিলা। প্ৰতিমাহে 30,000 টকা পৰ্যন্ত কৰে উপাৰ্জন। স্বাৱলম্বিতাৰ পথ উলিয়াইছে মহিলা কেইগৰাকীয়ে। কাজিৰঙাই দেখুৱাইছে স্বাৱলম্বিতাৰ পথ। অসমৰ মহিলাও এতিয়া পিছপৰি থকা নাই, কেৱল পাকঘৰত সোমাই নাথাকি ওলাই আহিছে উপাৰ্জন কৰিবলৈ। বিদেশী পুৰুষ মহিলাৰ সৈতে কথা পাতিছে কাজিৰঙাৰ এইসকল মহিলাই। তেওঁলোকক কাজিৰঙাৰ সৌন্দৰ্য উপভোগ কৰাৰ বাবে হাতত থকা বাইনকুলাৰটো দেখুৱাই আকৰ্ষিত কৰিছে মহিলা কেইগৰাকীয়ে। কাজিৰঙা অভয়াৰণ্যৰ পথত ৰৈ থকা দেখিবলৈ পাব এইসকল মহিলাক। হাতত বাইনকুলাৰ লৈ অপেক্ষা কৰি থাকে পৰ্যটকলৈ। কাজিৰঙালৈ অহা দেখি বিদেশী পৰ্যটকে তেওঁলোকৰ পৰা বাইনকুলাৰ লৈ কাজিৰঙাৰ জীৱ জন্তুসমূহ চায়। ইয়াৰ বাবদ ধন লাভ কৰে মহিলা কেইগৰাকীয়ে। বৰ্তমান কাজিৰঙা অভয়াৰণ্যখন পৰ্যটকৰ বাবে মুকলি কৰি দিয়াৰ পাছতে কাজিৰঙাত এতিয়া ভিৰ বাঢ়িছে পৰ্যটকৰ। সেই সুযোগ গ্ৰহণ কৰিছে কাজিৰঙাৰ এইসকল মহিলাই। 5,000-10,000 টকা খৰচ কৰি ক্ৰয় কৰিছে বাইনকুলাৰ। পুৱাই সেই বাইনকুলাৰ হাতত লৈ ওলাই আহে মহিলাসকল আৰু অপেক্ষা কৰে পৰ্যটকলৈ। কাজিৰঙালৈ অহা পৰ্যটকক যোগান ধৰে বাইনকুলাৰ। প্ৰতিখন পৰ্যটক কঢ়িওৱা বাহনৰ গৰাকীক প্ৰতিটো চাফাৰীত 200-300 টকা বাবদ দি আহিছে বাইনকুলাৰ। দৈনিক ঠিকে চলি আছে বৰ্তমান, আমাৰ পৰা লয় বাৰু ভাড়া হিচাপে লয়। কেনেদৰে লাভৱান হৈছে আপোনালোকে? মোটামুটি বাইনকুলাৰটো ঠিকে চলি আছে বাৰু। মাহে 20,000-30,000 উপাৰ্জন কৰে মহিলা কেইগৰাকীয়ে। মহিলা কেইগৰাকীৰ এনে পদক্ষেপক এতিয়া শলাগ লৈছে সকলোৱে। দেশী বিদেশী পৰ্যটকসকলেও প্ৰশংসাৰে উপচাই দিছে মহিলা কেইগৰাকীক। সন্তুষ্টিৰ হাঁহি এটালৈ উভতিছে কাজিৰঙাৰ পৰা।